টাইমস গহাটীৰ শীৰ্ষ খবৰলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। কামপুৰৰ গাৰুখুণ্ডত বৰষুণ বিচাৰি ৰাইজৰ ভেকুলী বিয়া। কামপুৰ কৃষকৰ শেষ ভৰসা এতিয়া বৰুণ দেৱতাৰ ওপৰত। ৰাজ্য চৰকাৰৰ ব্যাগম জলসিঞ্চন বিভাগৰ আঁচনিয়ে ঢুকি নোপোৱা। স্বাধীনতাৰ 7টা দশকৰ পিছতো জলসিঞ্চনৰ সুবিধাৰ পৰা বঞ্চিত হৈ আছে ৰহা সমষ্টিৰ গৰুবাট মৌজাৰ বৃহত্তল অঞ্চলৰ কৃষকসকল। জলসিঞ্চনৰ ব্যৱস্থা নথকাত ৰহা সমষ্টিৰ গাৰুখুণ্ডাত পথাৰতে মৰহি গৈছে হাজাৰ হাজাৰ বিঘা খালী খেতিৰ ধান খেতি। বতৰৰ ওপৰতে নিৰ্ভৰশীল হৈছে কামপুৰ গাৰুখুণ্ডাৰ কৃষকে। উপায় অন্তৰহি ৰাইজে আশ্ৰয় লৈছে ভেকুলী বিয়াৰ। ধুমধামেৰে আয়োজন কৰা হৈছে এই ভেকুলী বিয়াৰ। আয়তীয়ে কপিলী নদীৰ পৰা পানী তুলি কঁকাল ঘূৰাই নাচিলে বেন পাৰ্টিৰ শব্দত। চলিছে হোম যজ্ঞও। মুঠতে সম্পূৰ্ণ ৰীতি নীতিৰে অনুষ্ঠিত হ'ল এইখন বিয়া। গাৰুখুণ্ডা গাঁৱৰ আই গোপিনীসকলে আজি সমূহ ৰাইজে মিলি পেলাই আজি এই ভেকুলী বিয়া উৎসৱটো আমি আয়োজন কৰিছোঁ। কাৰণ এই পথাৰত খেতি পথাৰ একেবাৰে শুকাই ফাট মেলি সেয়া হৈছোঁ। সেইকাৰণে বৰুণ দেৱতাক খেতি মিনতি কৰিবৰ কাৰণে আজি আইসকলে মিলিজুলি ভেকুলী বিয়া আয়োজন কৰিছোঁ। এই ভেকুলী বিয়াৰ কাৰণে সকলো ৰাইজ আজি উপস্থিত হৈ বহুত ৰং ৰহইচ কৰি আমি নাচি বাগি এই বৰুণ দেৱতাক খেতি মিনতি কৰি আমি আইসকল আজি এই শিৱথানতে উপস্থিত হৈছোঁ। আহিছোঁ অন্য এটা বাতৰিলৈ। কামপুৰৰ বন বিভাগৰ উচ্চায়ত অভিযান। অৱশেষত অভিযান চলাই বালি মাফিয়াৰ বিৰুদ্ধে। কিন্তু অভিযানৰ কথা আগতেই গম পাই একাংশ বালি মাফিয়াই ৰাতিৰে আঁতৰালে অবৈধ খননত ব্যৱহৃত মেচিন। কামপুৰ বন আঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত পণ্ডিত ঘাটত চলিল এই অভিযান। অঞ্চলটোত বালি মাফিয়াই অবৈধভাৱে মেচিন লগাই বালি সংগ্ৰহ কৰা 11 ঠাইত বন বিভাগে অভিযান চলালে। অভিযানত 2টা অবৈধ বালি খনন চলোৱা মেচিনৰ লগতে বহু সা সামগ্ৰী জব্দ কৰিলে। কামপুৰ বন আঞ্চলিক কাৰ্যালয়ৰ বৰপথাৰ উপ বন কাৰ্যালয়ে চলাই এই অভিযান। আনফালে 1893 চনৰ 11 ছেপ্টেম্বৰৰ দিনটোতেই স্বামী বিবেকানন্দই চিকাগো চহৰত হোৱা বিশ্ব ধৰ্মসভাত ভাৰতীয় সংস্কৃতি আৰু ভাৰতীয় সনাতন হিন্দু দৰ্শন বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিছিল। এই বিশেষ দিনটোতেই ক্ৰিয়া ভাৰতীয়ে ভাৰত যাক সামূহিক দৌৰ পালন কৰি আহিছে। আজি কামপুৰতো ক্ৰিয়া ভাৰতীয় উদ্যোগত অনুষ্ঠিত হয় এই সামূহিক দৌৰ। কামপুৰ তৰুণ ফিল্ডৰ পৰা আৰম্ভ হোৱা সামূহিক দৌৰত শতাধিক লোকে অংশগ্ৰহণ কৰিলে। আমাৰ আজিৰ অনুষ্ঠানটোৰ উদ্দেশ্য হৈছে 1893 চনৰ 11 ছেপ্টেম্বৰ তাৰিখটো স্বামী বিবেকানন্দই আমেৰিকাৰ চিকাগোৰ বিশ্ব ধৰ্ম সন্মিলনত ভাষণ ৰাখিছিলে আৰু সেই ভাষণতেই স্বামী বিবেকানন্দই বিশ্বক দেখুৱাই দিছিলে সনাতন হিন্দু ধৰ্মৰ দৰ্শন কি, আমি কি পদ্ধতিৰে আচলতে ভাৰতীয়সকল চলে সেই দৰ্শন দেখুৱাইছিল। ভাৰতীয় সংস্কৃতি গোটেই বিশ্বত বিয়পাই দিয়াৰ সেইটোৱেই প্ৰথম দিন আছিলে আধুনিক ভাৰতৰ। মাৰ্ঘেৰিটাত পুনৰ আৰম্ভ কয়লাৰ চোৰাং বেহা। উচ্চতম ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনাকো ভেঙুচালি কয়লা মাফিয়াৰ। অসমে দেখাৰ কথা আছে চোৰে নেৰে চোৰৰ প্ৰকৃতি কুকুৰে নেৰে চাই। হয়, উল্লেখিত এই আত্মবাক্যভাগী এতিয়া যেন আখৰে আখৰে প্ৰমাণিত হৈছে কয়লা নগৰী মাৰ্ঘেৰিটাৰ ক্ষেত্ৰত। প্ৰশাসনে যিমানেই ধাৰা নিৰ্ধাৰণ নকৰক কিয় মাৰ্ঘেৰিটাত কয়লাৰ চোৰাং বেহা বন্ধ কৰাটো যেন এতিয়া সপোনৰো সপোন। উচ্চতম ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনাকো ভেঙুচালি কৰি একাংশ কয়লাৰ চোৰাং মাফিয়াই মহকুমাটোত অব্যাহত ৰাখিছে কয়লা হীৰাৰ অবৈধ বেহা। মাৰ্ঘেৰিটা কয়লাৰ বিশাল চিণ্ডিকেটৰ লগত বিজেপি চৰকাৰ প্ৰত্যক্ষ জড়িত থকাৰ অভিযোগ তুলিছিল বৰ্তমানৰ নগাঁও সমষ্টিৰ সাংসদ পদ্যুত বৰদলৈয়ে। আৰু তাৰ পাছতেই ৰাতিটোৰ ভিতৰতে মাৰ্ঘেৰিটাত কয়লাৰ চোৰাং বেহা সম্পূৰ্ণ বন্ধ হৈ পৰিছিল। কিন্তু কিছুদিনৰ বাবে স্থবিৰ হৈ পৰা কয়লাৰ চোৰাং বজাৰখন শেহতীয়াকৈ এতিয়া পুনৰ সক্ৰিয় হৈ পৰাৰ খবৰ ইতিমধ্যে লাভ কৰিছোঁ আমি। মাৰ্ঘেৰিটাৰ নামদাং, আৰধৰা, বৰগোলাই, তেলখাত বস্তি আদি এলেকাত কয়লাৰ এই অবৈধ বেহাই পুনৰ গা কৰি উঠিছে। প্ৰাকৃতিক পৰিৱেশ অনুকূল হোৱা নাই কৃষকৰ বাবে। তিনিটাকৈ বান, তাৰ পাছত পানীৰ অভাৱত পথাৰত চিয়াৰ ফাট আৰু এইবাৰ খুৰপোকৰ শালি ধানত আক্ৰমণ। বাঢ়ি অহা শস্যৰ পথাৰ এফালৰ পৰা তহিলং কৰিছে বজালি অঞ্চলত, আনহাতে খুৰপোক খাবলৈ আগমন ঘটিছে জাকে জাকে বগলীৰ। কৃষকৰ এতিয়া লগ এৰা নাই এটাৰ পিছত আন এটা সমস্যাই। বজালিৰ বিভিন্ন পথত খুৰপোকৰ আক্ৰমণ। চিৰাল ফাট দিয়া পথাৰত অশেষ কষ্ট কৰি পানীৰ ব্যৱস্থা কৰি এতিয়াও পথাৰত কঠীয়া ৰুই আছে কৃষকে। সৰ্থেবাৰী ৰাজচকৰ অন্তৰ্গত এখন পথাৰৰ দৃশ্য এয়া।
এতিয়াও কৃষকে কঠিয়া ৰুই আছে পথাৰত। চিৰাল ফাট দিয়া পথাৰত গজালি ওলোৱা ধানত খুৰপোকে ধ্বংস কৰি পেলাইছে শালি ধানৰ গজালি। কৃষিৰ ওপৰত নিৰ্ভৰশীল কৃষকে এতিয়াও আশাৰ বন্দী হৈ হাড় ভঙা পৰিশ্ৰম কৰি আহিছে পথাৰত। আনহাতে জাক জাক বগলীৰ আক্ৰমণ ঘটিছে ধানৰ ওপৰত পোক খাবলৈ, কিন্তু এতিয়ালৈকে আগবাঢ়ি অহা নাই চৰকাৰৰ কৃষি বিভাগ। বানপানী গেল, কোনো চৰকাৰে মানে আমাক খবৰ লোৱা নাই। তাৰপিছত আমি 800-900 কৰি কঠিয়াখিনি ক'ৰবাত 4-5 বিঘা মাটি খেতি কৰিছোঁ, পোকে এনেকৈ খাইছে, কোনো চৰকাৰী আমি সাহাৰ্য পোৱা নাই। চৰকাৰে আমাক এনেকৈ নাচলি আমাৰ কিমান অসুবিধা হ'ব, আমি কিনি চলি কেনেকৈ বহিম? এই চিৰাল ফাটৰ পৰা এতিয়া পকাৰ উৎপাদন আমি থাকিব পৰা আমি চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা নাই আজিলৈকে। আমি নিজৰ পইচা ভাঙি মাত্ৰ এই ঔষধ দি আছোঁ। এই কঠিয়াখিনি হেৰা কঠিয়া ৰুব পৰা নাই, মাটি ফাটি গৈছে। এতিয়া যিখিনি ৰোৱা হৈছিল সেইখিনিও পোকে ধৰিছে, গতিকে চৰকাৰৰ পৰা আমাক কি সহায় কৰে? অসম চৰকাৰলৈ বিশেষ অনুৰোধ যে আমাৰ খেতিপথাৰৰ কোনো গুৰুত্ব দিয়া নাই আৰু পোকে খাই ধানবিলাক বহুত অনিষ্ট কৰি পেলালা, কিন্তু কোনো চৰকাৰ বা কোনো পঞ্চায়তৰ কোনো মানে আজিকালি একো সাহাৰ্য পোৱা নাই। নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত আন্তৰ্জাতিক কমফু চেম্পিয়নশ্বিপত দৰঙৰ দলগাৰ ছাত্ৰীৰ ব্ৰঞ্জৰ পদক লাভ। ছাত্ৰীগৰাকী দলগাঁও কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ অষ্টমমান শ্ৰেণীৰ হাজাৰা খাতুন। অতি দৰিদ্ৰ ঘৰ পৰিয়ালৰ হাজাৰাৰ ঘৰ দলগাঁৱৰ বৰকুৰিৰ চৰ অঞ্চলত। যোৱা 6, 7 আৰু 8 ছেপ্টেম্বৰত 35-40 কেজিৰ শাখাত নেপালৰ কাঠমাণ্ডুত অনুষ্ঠিত প্ৰতিযোগিতাত এই সাফল্য হাজাৰাৰ সাফল্যত উৎফুল্লিত দলগাঁও ৰাইজ। আমি নথৈ আনন্দিত যে মিছ হাজাৰা খাতুন দলগাঁও অঞ্চলৰ বৰকুৰ গাঁৱৰ এগৰাকী অতি দুখীয়া দৰিদ্ৰ পৰিয়াল বুলি ক'ব পাৰি, তেওঁলোকৰ ছোৱালী আমাৰ বিদ্যালয়ত পঢ়ে, কস্তুৰবা গান্ধী বালিকা বিদ্যালয়। অলপতে হৈ যোৱা নেপালৰ কাঠমাণ্ডুত ইণ্টাৰনেশ্যনেল লেভেলত তাই চেম্পিয়নশ্বিপ ব্ৰঞ্জৰ মেডেল লাভ কৰিছে। সেইকাৰণে আমি আমাৰ বিদ্যালয়ৰ ছাত্ৰী হিচাপে তেখেতক ধন্যবাদ জনাইছোঁ আৰু গৌৰৱবোধ কৰিছোঁ। তেওঁৰ ঘৰৰ একদম বেয়া আৰ্থিক অৱস্থা বুলি ক'ব পাৰি, কিয়নো দেউতাকে একেবাৰে বিশেষভাৱে সক্ষম ব্যক্তি, তেওঁ মাতিব নোৱাৰে, ইংগিতেৰে কথা কয়। গতিকে তেখেতক আমি হাজিৰা নামৰ ছোৱালীজনীয়ে যে তেখেতক ইমানখিনি বিখ্যাত কৰিব পাৰিছে, সেইকাৰণে আমি বহুত ধন্যবাদ। আমাৰ স্কুলৰ পৰা যোৱা ক্লাছ 8ৰ ছোৱালী হাজিৰা বেগম, হাজিৰা বেগমে যে ইতিমধ্যে আমাৰ গুৱাহাটী ডিষ্ট্ৰিক্ট লেভেলত যায় হেৰি পাইছে, গ'ল্ড মেডেল অৰ্জন কৰিবলৈ সক্ষম হৈছে, তাৰ কাৰণে আমি অতি সুখী অনুভৱ কৰিছোঁ আজি। আৰু তাৰ উপৰিও তাই গ'ল্ড মেডেল অৰ্জন কৰাৰ বাবে নেপাল কাঠমাণ্ডুলৈ যাবলৈ সক্ষম হৈছে আৰু নেপালত যাই কি কৰিছে যে থাৰ্ড প্ৰাইজ পাবলৈ সক্ষম হৈছে, তাৰ কাৰণে আজি অতি আমি সুখ প্ৰকাশ কৰিছোঁ। তিয়কৰ মনোময় চাহ বাগিচাত নাহৰ ফুটুকি বাঘ পিঞ্জৰাবদ্ধ। তিয়ক মনোময় চাহ বাগিচাত বুধবাৰে ৰাতিপুৱা এটা নাহৰ ফুটুকি বাঘ পিঞ্জৰাবদ্ধ হ'ল। দীৰ্ঘদিন ধৰি উক্ত বাগিচাখনত বাঘে উপদ্ৰৱ চলাই অহাৰ লগতে অঞ্চলটোৰ গৰু ছাগলী খাই শেষ কৰাৰ পাছত বাগিচাখনত বন বিভাগে পিঞ্জৰা পতাৰ পাছত বুধবাৰে ৰাতিপুৱা বাঘটো পিঞ্জৰাবদ্ধ হয়। বাঘটো প্ৰত্যক্ষ কৰিবলৈ স্থানীয় বহুৰাইজ সমাগত ঘটিল। আজি বহুত দিনৰ পৰাই বাঘৰ সন্ত্ৰাস চলি আছিলে, মানে বহুতৰ মানে গৰু ছাগলীৰ পৰা ধৰি মুৰ্গী কুকুৰাকলৈও ধৰিব ধৰিছে। তাৰপৰা আমি আজি প্ৰায় এসপ্তাহ 10-15 দিনৰ পৰা আমি সেই পিঞ্জৰাটো পাতি আছোঁ, কিন্তু লগা নাই। তো কালি আকৌ পাতোঁতে আজি ৰাতিপুৱা সময়ত প্ৰায় ৰাতিপুৱা সময়তে লাগিছে। চৰাইদেউ জিলাৰ মাহমৰা সমষ্টি তথা মৰাণ নগৰ সমীপৰ বৃহত্তৰ মৰাণ দিৰ ৰাঙলী অঞ্চলৰ বালিখুটি গুমুঠা গাঁও নামঘৰত এদিনীয়া কাৰ্যসূচীৰে ভাগৱত পাঠ আৰু ব্যাখ্যা কাৰ্যসূচী আৰম্ভ হৈছে। এই অনুষ্ঠানত বৃহত্তৰ দিয়ৈ ৰাঙলী অঞ্চলৰ উপৰিও বিভিন্ন দূৰ দূৰণিৰ ঠাইৰ পৰা আহি ভকত বৈষ্ণৱসকল আহি উপস্থিত হোৱা দেখা গৈছে। দিয়ৈ আঞ্চলিক অবিৰত ভাগৱত পাঠ সমিতিৰ সহযোগত প্ৰথমবাৰৰ বাবে চৰাইদেউ জিলাৰ মিচিং জনগোষ্ঠীৰ গাঁও হিচাপে বালিখুটি গুমুঠা গাঁও ইতিহাসৰ চিহ্নিত হৈছে। আঞ্চলিক অবিৰত ভাগৱত পাঠ সমিতি ও আধ্যাত্মিক জ্ঞান চৰ্চা সমিতিৰ এইটো আমি সমগ্ৰ দিৰৈ অঞ্চলতে আমি ভাগৱত পাঠৰ জৰিয়তে এটা সমন্বয় সাধনৰ এটা আধ্যাত্মিক দিশ যাতে আমাৰ ৰাইজৰ মাজত প্ৰচলিত হয়, সেই পদক্ষেপেৰে আমি আজি প্ৰথম বালিখুটি গুমুঠা গাঁৱৰ সমূহ মিচিং জনগোষ্ঠী আমাৰ ভাগৱতলৈ আগবাঢ়ি আহিছে। এইছে আমাৰ নামঘৰত এনেকৈ ভাগৱত পাঠ হৈছে, সকলো ৰাইজে আহিছে, ভাল লাগিছে, ভগৱানৰ হৈ চবে প্ৰাৰ্থনা কৰিছোঁ। কাৰ্যসূচীৰে এই বালিখুটি গুমুঠা গাঁৱৰ এই মিচিং যি সম্প্ৰদায় ৰাইজে বহু সুন্দৰভাৱে যি আজি গুৰুজনাৰ যি সৃষ্টি
শ্রীমদ ভাগবত পাঠ আজি আয়োজন করেছে। ইয়াতে ভক্তবান রাইজ আজি যথেষ্ট হয়েছে। সচাকে মানে আজি ধন্য মাতিছো এই মিচিং গাঁওয়ের সকল জ্যেষ্ঠ যুবক আই মাতৃ হবক তেখেতলোকে খুব সুন্দরভাবে আজি অনুষ্ঠানটি আগবাই নিছে। জ্যেষ্ঠ সকলের যেটা হেঁপা সেটা চাই আমার নিশ্চয় আনন্দিত আমি লভিছো। উদযাপন সময় যথেষ্ট আনন্দিত হয়েছে। ভবিষ্যতে আৰু এনে ধরনের কার্যত সমূহ রাইজর উপস্থিতি আমি কামনা করছো। পরিবর্তন মানে সময়ের সুতত যদি আমি একেলগে লগে যদি আগবাড়ি যাব নোখোজো বা আমি যদি আগবাড়ি যাব নোৱাৰো তেতিয়া নিশ্চয় আমি পিছহুকি থাকিব লাগিব। গতিকে সকলো জনগোষ্ঠীর লগত সকলো জনসাধারণের লগত মিলা প্রীতিরে থাকিবলে হলে আমি আধ্যাত্মিক চিন্তা চর্চা করে আগবাড়ি যাব লাগিব। ঢকুয়াখানত রাজ্যের ভিতরতে প্রথমখন সমষ্টি ভিত্তিক ক্রিয়া প্রতিযোগিতা বিধায়ক কাপ গ্রাম্য ক্রিয়া মহোৎসব 2019 আরম্ভ। ঢকুয়াখানার কৃষ্টি সংস্কৃতির বর্ণিল সমাহৰ মাজত দেওবারে ঘিলামরা আদর্শ উচ্চতর মাধ্যমিক বিদ্যালয়ত ঢকুয়াখানত আরম্ভ হয়েছে বিধায়ক কাপ গ্রাম্য ক্রিয়া মহোৎসব 2019। ঢকুয়াখানার অন্যতম শিক্ষা আর ক্রিয়ার প্রাণকেন্দ্র ঘিলামরাত ঢকুয়াখানার মহকুমা প্রশাসন জেলা ক্রিয়া সন্থা তথা ঢকুয়াখানার বিধায়ক নবদলের বিশেষ উদ্যোগত অনুষ্ঠিত হয় বিধায়ক কাপ। রাজ্যের আন্তঃরাষ্ট্রীয় পর্যায়ের বহু কেগী প্রসিদ্ধ খেলুয়ে তথা হাজার হাজার ক্রিয়া অনুরাগী লোকের উপস্থিতির ঢকুয়াখানা বিধানসভা সমষ্টির 25খন পঞ্চায়েতের 2600 খেলুয়ে অংশগ্রহণ করে অধিক আকর্ষণীয় করে তোলে উদ্বোধনী অনুষ্ঠানট। উদ্বোধনী ভাষণত মুখ্য উদ্যোক্তা মন্ত্রী নবদলীয় কয় যে বর্তমান সময়ত ক্রিয়া হয়েছে বিশ্ব ভাতৃত্ববোধ আর সমন্বয় সৃষ্টি করবা এক উপযুক্ত মাধ্যম। যুব প্রজন্মই ক্রিয়াক নেশার সলনি পেশালে রূপান্তর করবলে চেষ্টা করব। শিবসাগর প্রেস ক্লাবের উদ্যোগত সপ্তদশ বার্ষিক অঞ্জলি দত্ত সুৱৰণী স্মারক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত হয়। শিবসাগর প্রেস ক্লাবের সম্পাদক এনামুল হাজরিকায় আগধরা অনুষ্ঠানট সঞ্চালন করে শিবসাগর প্রেস ক্লাবের সভাপতি ডক্টর শর্মাজ্যোতি মহন্তয়। সাম্প্রতিক কালের শৈক্ষিক দৃশ্যপট আর দক্ষতা কেন্দ্রিক শিক্ষার প্রয়োজনীয়তা শীর্ষক বক্তৃতা অনুষ্ঠান মুখ্য বক্তা হিসেবে উপস্থিত থাকে স্কিল ডেভেলপমেন্ট মিশন পরিচালন সঞ্চালক শ্রীযুত আনন্দ প্রকাশ তিওয়ারী। বক্তৃতা অনুষ্ঠানত এসিস্ট্যান্ট স্কিল প্রজেক্ট ম্যানেজার পিঙ্কু চৌধুরীর বক্তব্য আগবহালে। অনুষ্ঠানটির বিশিষ্ট ভাস্কর্য শিল্পী দুর্লভ বরাক 2018-19 বর্ষ শিল্পী বঁটা প্রদান করা হয়। তারপরে হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক পরীক্ষাত ভাল ফলাফল লাভ করা দরিদ্র ছাত্রছাত্রী সকলক এককালীন নগদ ধনের জলপানি প্রদান করা হয়। অনুষ্ঠানত বিশিষ্ট অতিথি হিসেবে উপস্থিত থাকে আরক্ষী অধীক্ষক অমিতাভ সিনহা, জেলা শিক্ষা বিষয়া আব্দুল জেলিল, বিশিষ্ট সমাজকর্মী অনুপ দত্ত। এটির বাতৰি ইমানে। টাইমস গুৱাহাটী চ্যানেলটো সাবস্ক্রাইব করে লগাৰ বেল আইকনটো টিপিবলৈ নাপাহৰিবা। আমাৰ বাতৰি সমূহ পোনপ্ৰথমে পাবলৈ ধন্যবাদ।